Hi dear friends, how are you? Welcome back to this channel. And today we will discuss about the dairy farming, where it is a part of subsistence agriculture. Agriculture. গতিকে আমি দেৰি নকৰি আৰম্ভ কৰোঁ ডায়েৰী ফাৰ্মিং কাক কয় এই কথাটো আমি ইয়াতে পঢ়িম পঢ়াৰ আগতে পিকচাৰ দুটা চাওঁচোন ছবি দুটা চোৱাচোন কি আছে গৰু আছে হয় গৰুবিলাক আছে কিন্তু অকল গৰুবিলাক আছে বুলি ক'লে নহ'ব গৰুবিলাক আমিও গৰু পোহোঁ আমাৰ অসমত আমি গৰু পোহোঁ গৰুবিলাক চোৱাচোন এটা ছিষ্টেমত কেনেকৈ এটা ছিষ্টেমত ৰাখিছে কিয় ৰাখিছে এটা ছিষ্টেমত তেনেকৈ ৰাখিছে খোৱাৰ কাৰণে আৰম্ভ কৰি গোটেই যেনেকৈ আছে তাতে ডাঙৰ বিল্ডিঙো আছে এইটো কিয় হৈছে যে এইটো এটা এনেকুৱা ধৰণৰ এটা হাই ফাই চাইণ্টিফিক টেকন'লজি এডপ্ট কৰিছে চ' ডেট দিছ ফাৰ্মিং ডেট ইজ এই গৰু পোহা যিটো মানে কাৰবাৰটো আমাৰ অসমীয়া কাৰবাৰৰ নিচিনা নহয় এইটো মানে কি বহুত হাই লেভেলত হাই প্ৰফাইলত নিছে আৰু তাৰ পৰা কি এটা ভাল প্ৰডাকশ্যন পাবৰ কাৰণে তেওঁলোকে মানে যত্ন লৈছে দিছ ইজ ডেইৰী ফাৰ্মিং এতিয়া আমি আহোঁ কিতাপৰ মাজলৈ কি কয় কিতাপে ডেইৰী ইজ দ্য মষ্ট এডভান্স এণ্ড এফিচিয়েণ্ট টাইপ অফ ৰিয়াৰিং অফ মিল্ছ এনিমেলছ যিবিলাক জন্তুৱে গাখীৰ দিয়া জীৱ জন্তু অ'কে ইট ইজ হাইলি কেপিটেল ইণ্টেনচিভ মই কি ক'লোঁ যে এতিয়া গৰুক খোৱাৰ কাৰণে আমি হ'লে কি কৰোঁ গোহালি মানে বান্ধিলোঁ তাৰপিছত আৰু এনেকৈ আৰু বাল্টি চাল্টি চিষ্টেম বাৰু আমাৰ ক্ষেত্ৰত আছে নেকি আমাৰ কোনোবাই বাৰু ক'ব পাৰিব যে এনেকৈ মোৰ ঘৰতো মই কৰোঁ কোনোবা গাই গৰু এজনী আছে মৰম কৰি পেলাই কিবা কৰিছে দিছ ইজ এক্সেপশ্যন ইজ নট দ্য ৰোল এইটো ছেপাৰেট কথা কিন্তু এনেকৈ আমি নাপাওঁ এইটো হাইলি মানে মেকানাইজড এণ্ড হাইলি চাইণ্টিফিক অ'কে গতিকে তাত কি লাগিব ইট ইজ হাইলি কেপিটেল ইণ্টেনচিভ এই বিল্ডিং বনাবৰ কাৰণে কেপিটেল লাগিব নে নাই বিল্ডিঙৰ কেপিটেল লাগিব এইবিলাক যে বনাইছে এইবিলাক বিল্ডিং বনাইছে ইমান ধুনীয়াকৈ ৰাখিছে হা কিমান ধুনীয়াকৈ মানে ৰাখিছে গতিকে এইখিনিৰ কাৰণে কি লাগিব ইট ইজ হাইলি কেপিটেল ইণ্টেনচিভ এনিমেল শ্বেড ষ্ট'ৰেজ ফেচিলিটিজ ফৰ ফডাৰ ফিডিং এণ্ড মিল্চিং মেচিনছ এণ্ড টু দ্য কষ্ট অফ ডেইৰী ফাৰ্মিং এই গোটেইখিনি বস্তু ষ্ট'ৰ কৰাৰ ফেচিলিটিৰ কাৰণে এনিমেলৰ শ্বেডৰ কাৰণে এনিমেলবিলাক মেচিনবিলাক কিনাৰ কাৰণে ইয়াতে মেচিনো আছে বিভিন্ন ধৰণৰ গতিকে এই গোটেইখিনি বস্তু ক্ৰয় কৰিবৰ কাৰণে বা কিনিবৰ কাৰণে উই নিড মানি উইদাউট মানি ইটছ নট পচিবল টু বাই অল দিছ থিংছ স্পেচিয়েল এম্ফেচিছ ইজ লেইড অন কেটেল ব্ৰিডিং হেল্থ কেয়াৰ এণ্ড ভেটেৰিনেৰী ছাৰ্ভিচেছ গম পাইছা আমাৰ আমি যিটো ভেটেৰিনেৰী বুলি কওঁ পশুপালন কেন্দ্ৰ আমাৰ আছে নাই অসমত ইয়াতে আৰু কি মানে চৰকাৰী আৰু তেওঁলোকে এইটো নিজাববীয়াকৈ ভেটেৰিনেৰী চিষ্টেম তাৰমানে গৰুৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি গৰুৰ মানে গোটেই এ টু জেড কমপ্লিট আমাৰ মানুহক যেনেকৈ আমি কেয়াৰ লওঁ তেওঁলোকে গৰুক তেনেকৈ কেয়াৰ লয় এক কথাত ক'ব গ'লে সেই গোটেইখিনিৰ কাৰণে কি লাগিব আমাক তেওঁলোকে কি কৈছে এইটোৰ কাৰণে কি লাগিব ইনভেষ্টমেণ্ট অফ কেপিটেল ইজ ভেৰি ইম্পৰ্টেণ্ট নেক্সট আহিলে ইট ইজ হাইলি লেবাৰ ইণ্টেনচিভ ইয়াতে বহুত লেবাৰ লাগিব সেই খাদ্যখিনি যোগান ধৰিবৰ কাৰণে বা প্ৰত্যেক গাই গৰুৰ পিছে খেতি থাকিবৰ কাৰণে চাইণ্টিফিকেলি যদি আমি কৰিব যাওঁ তাতে লেবাৰ নোহোৱাকৈ এইটো সম্ভৱ নহয় এজ ইট ইনভলভছ rigorous care in feeding and milking. There is no off-season during the year as it is the case of crop raising. ইয়াতে কোনো অফ-চিজন নাই আমাৰ ক্ৰপত কি হয় এটা অফ-চিজন থাকে যে এইটো 2 মাহৰ কাৰণে ইয়াতে ক্ৰপ কাল্টিভেশ্যন নহয় এইটো ছিজন নহয় ইয়াত কিন্তু গোটেই 12 মাহে 24/7 যিটো কয় মানে 24 ঘণ্টা ইয়াতে আমি ছাৰ্ভিচ দিব লাগিব ইট ইজ প্ৰেক্টিছ মেইনলি নিয়াৰ আৰ্বান এণ্ড ইণ্ডাষ্ট্ৰিয়েল চেণ্টাৰ্ছ আৰ্বান এৰিয়াৰ ওচৰে পাজৰে এইটো আমি তোমালোকে যদি ডিগ্ৰী পঢ়িবা তেতিয়া গম পাবা জিঅ'গ্ৰাফী পঢ়িলে ভন্তৰণৰ এটা মডেল আছে তাতে লিখা আছে যে চহৰৰ আশে পাশে ভন্তৰণে কৈছে যে ডায়েৰী ফাৰ্মিংটো কৰিব লাগে কিয় কৰিব লাগে মানে কৰিব লাগে আৰু আমি পিছত এইটো গম পাম গতিকে ইট ইজ ভেৰি ইম্পৰ্টেণ্ট কিয় কৰিব লাগে গাখীৰ লৈ আহিবলৈ হ'লে যেতিয়া চহৰলৈ গাখীৰ লৈ আহিব যদি বহুত দূৰলৈকে থাকে গাখীৰখিনি কি হ'ব বেয়া হৈ যাব মাছ গাখীৰ এইবিলাক সদায় চহৰৰ ওচৰে পাজৰে এইবিলাকৰ ফাৰ্মিং হ'ব লাগে সেইকাৰণে ইট ইজ প্ৰেক্টিছ মেইনলি নিয়াৰ আৰ্বান এণ্ড ইণ্ডাষ্ট্ৰিয়েল চেণ্টাৰ্ছ হুইচ প্ৰভাইড নেইবাৰহুড মাৰ্কেট ফৰ ফ্ৰেছ মিল্ক এণ্ড ডেইৰী প্ৰডাক্টছ এই যে মই ক'লোঁ
ফ্ৰেছ বস্তুটো পাবৰ কাৰণে it must be near the urban centers. The development of transportation, then refrigeration, then pasteurization and other preservation processes have increased the duration of storage of various dairy products. কি কৈছে? The development of transportation. আমাৰ ট্ৰেন্সপৰ্টেশ্যনটো ডেভেলপ হ'ব লাগিব, ৰিফ্ৰিজাৰেশ্যন তাতে বস্তুখিনি ষ্ট'ৰ কৰিবৰ কাৰণে কুল চেণ্টাৰ থাকিব লাগিব, কুলিং চেণ্টাৰ থাকিব লাগিব। এইখিনিৰ কাৰণে আমাক কি লাগিব? কেপিটেল লাগিব, আৰু এইখিনি ভেৰি ইম্পৰ্টেণ্ট ফৰ ডেইৰী ফাৰ্মিং। উইদাউট দ্য হেল্প অফ দিছ ফেচিলিটিজ তুমি যদি এইটো এটা সময়ত মানে ভালকৈ তুমি তাক হেৰি কৰি ৰাখিব নোৱাৰা, ষ্ট'ৰ কৰি ৰাখিব নোৱাৰা, বেয়া হৈ যাব। গাখীৰ বা মাছ এইবিলাকৰ কাৰণে কিমান সময় থাকে? বেছি সময় নাথাকে। গতিকে এই ষ্ট'ৰেজবিলাকৰ কাৰণে, প্ৰিজাৰ্ভেশ্যনৰ কাৰণে দিজ আৰ ভেৰি ইম্পৰ্টেণ্ট। দেয়াৰ আৰ 3 মেইন ৰিজনছ অফ কমাৰ্চিয়েল ডেইৰী ফাৰ্মিং। 3টা ৰিজন বুলি কৈছে, অঞ্চল আছে। দ্য লাৰ্জেষ্ট ইজ নৰ্থ ৱেষ্টাৰ্ণ ইউৰোপ। 1 নম্বৰ ক'ত আছে? নৰ্থ ৱেষ্টাৰ্ণ ইউৰোপ। এইটো ক'ত আছিল আৰু আমি ক'ত পাইছিলোঁ আগতে? আগৰ এটা ভিডিঅ'ত ক'ত পাইছিলোঁ? প্লেণ্টেশ্যন এগ্ৰিকালচাৰৰ ক্ষেত্ৰতো নৰ্থ ৱেষ্ট ইউৰোপ এটা ফেমাছ। দ্য ছেকেণ্ড ইজ Canada and the third belt includes southeastern Australia. Australia, Canada আৰু কি কৈছে? Western Europe. এই 3টা পকেটছত কি হয়? Dairy farming is very famous. তোমালোকৰ মেপত আছে, অলপ চাই ল'বা। মই আৰু মেপছত ইয়াতে আনি পেলাই আৰু বস্তুটো দীঘল কৰিব বিচৰা নাই। অ'কে, চাই ল'বা। নিউজিলেণ্ড এণ্ড টাছমানিয়া। কি বুলি কৈছে? অষ্ট্ৰেলিয়া, নিউজিলেণ্ড আৰু টাছমানিয়া, এইটো এটা পাৰ্ট। আৰু 1 নম্বৰ পাৰ্টটো হ'ল কি? ৱেষ্টাৰ্ণ ইউৰোপ, আৰু 2 নম্বৰ পাৰ্টটো হ'ল কানাডা। এই 3টা পাৰ্ট। ইয়াতে এটা কুৱেশ্যন আহে দেই কেতিয়াবা, যে ডেইৰী ফাৰ্মিং মানে নেম দ্য প্লেচেছ হুৱেৰ ডেইৰী ফাৰ্মিং ইজ ভেৰি প্ৰমিনেণ্ট অৰ ভেৰি ফেমাছ। অ'কে, তেতিয়া আমি এই 3টা ৰিজনৰ নাম লিখিব লাগিব। আৰু দিছ ইজ দ্য এণ্ড অফ ইয়ৰ ষ্টৰি। দেট ইজ ডেইৰী ফাৰ্মিং। থেংক ইউ।